ছাত্রছাত্রীসকল, আজি তোমালোকক ক'বলৈ আহিছোঁ সময়বোৰক ইংৰাজীত কি কয় তাৰ বিষয়ে আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা। যদি মোৰ চেনেলটো নতুনকৈ আহিছা, চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা। বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। টাইম মানে কি? সময়। মৰ্ণিং, মৰ্ণিং মানে ৰাতিপুৱা। মৰ্ণিং মানে কি? ৰাতিপুৱা। নুন মানে দুপৰীয়া। আফটাৰনুন মানে আবেলি। তাৰপিছত দিয়া আছে আমাৰ ইভিনিং। ইভিনিং মানে সন্ধিয়া। আমি যি কওঁ ইভিনিং। ডে মানে দিন। ডে মানে কি? দিন। উইক মানে সপ্তাহ। আৰু এটা উইক আছে, উইক মানে দুৰ্বল, এইটো তোমাৰ মনোযোগ দি চাবা। ফৰনাইট মানে পষেক। মান্থ মানে মাহ। ইয়াৰ মানে কি? বছৰ। আজিলৈকে ভিডিঅ'টো এইখিনিয়ে। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।